Hello and welcome to Erudite. আজি আমি আলোচনা কৰিম HS সেকেন্ড ইয়াৰৰ এটা অন্যতম পাঠ ইংৰাজী বিষয়ৰ হেতু হৈছে প্ৰথম যোনটো পাঠ দ্য লাষ্ট লেসন। ওকে, এই দ্য লাষ্ট লেসন নামৰ পাঠটো লিখিছে আলফন্স ডডেড নামৰ এগৰাকী ফৰাচী ৰাইটাৰে। সো এই পাঠটো সম্পৰ্কে আমি কিছু থুলমূল আলোচনা কৰিবলৈ আগবাঢ়িছোঁ, কিন্তু তাৰ আগতে কৈ দিব বিচাৰিছোঁ যে যদি এতিয়ালৈকে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো দবাই দিব যাতে অনাগত সময়ত এনেকুৱা ভিডিঅ'সমূহ পাই থাকিব পাৰে। সো আমি আগবাঢ়িবলৈ বিচাৰিছোঁ দ্য লাষ্ট লেসন নামৰ পাঠটোৰ মাজলৈ। সো দ্য লাষ্ট লেসন নামৰ এই পাঠটো লিখিছিল আলফন্স ডডেড নামৰ এগৰাকী ফৰাচী ঔপন্যাসিক আৰু শ্বৰ্ট ষ্টৰী ৰাইটাৰে, চুটিগল্প লিখক। সো আলফন্স ডডেডৰ জন্ম হৈছিল 1840 চনত আৰু তেওঁৰ মৃত্যু হৈছিল 1897 চনত। সো দ্য লাষ্ট লেসন এই টাইটেলটো লাষ্ট লেসন কিহৰ শেষ পাঠৰ কথা কোৱা হৈছে বা কিহৰ লাষ্ট লেসনৰ কথা ইয়াত কোৱা হৈছে সেয়া আমি কিছু সময় পিছতে বুজি উঠিম, কিন্তু তাৰ আগতে আমি চাব লাগিব এই প্ৰস্পিচটোৰ মূল পটভূমি কি। সো এই প্ৰস্পিচটোৰ মূল পটভূমি হৈছে ফ্ৰাংকো প্ৰাছিয়ান ৱাৰ, যি ৱাৰ 1870 পৰা 1871 চনৰ ভিতৰত হৈছিল। ফ্ৰাংকো প্ৰাছিয়ান ৱাৰ বা ফ্ৰাংকো জাৰ্মান ৱাৰ বুলিও আমি ক'ব পাৰোঁ। ফ্ৰান্স আৰু জাৰ্মানৰ মাজত বা ফ্ৰান্স আৰু প্ৰাছিয়াৰ মাজত যিখন যুদ্ধ হৈছিল। প্ৰাছিয়া হৈছে জাৰ্মানৰ এখন অন্যতম শক্তিশালী ৰাজ্য। সো এই বেচিকেলি যিহেতু যুদ্ধখন ফ্ৰান্স আৰু প্ৰাছিয়াৰ মাজত হৈছিল, সেয়েহে ইয়াক ফ্ৰাংকো প্ৰাছিয়ান ৱাৰ বুলি কোৱা যায়। সো এই ফ্ৰাংকো প্ৰাছিয়ান ৱাৰত ফ্ৰান্স বেয়াকৈ পৰাস্ত হৈছিল আৰু প্ৰাছিয়াই ফ্ৰান্সখন দখল কৰিব, ফ্ৰান্সৰ কিছু অংশ দখল কৰিব বিচাৰিছিল বা দখল কৰিছিল। প্ৰাছিয়াৰ লিডাৰ আছিল বিছমাৰ্ক, আৰু বিছমাৰ্কৰ নেতৃত্বত ফ্ৰান্সৰ কিছু অংশ দখল কৰি লোৱা হৈছিল জাৰ্মানৰ দ্বাৰা বা প্ৰাছিয়াৰ দ্বাৰা। জাৰ্মানৰ ভিতৰত ইয়াত এখন মেপ দিয়া হৈছে, কিতাপত ইয়াত মেপ এখন দিয়া হৈছে। ইয়াত ঠাইখিনি ধুনীয়াকৈ দেখুৱাই দিয়া হৈছে। জাৰ্মানৰ ওচৰতে যি এলছেছ আৰু লৰেইন যি ডিষ্ট্ৰিক্ট দুখন আছিল, সেইখিনি কভাৰ কৰি এই ডট দিয়া এই আটাইখিনি ঠাই জাৰ্মানীয়ে দখল কৰি লৈছিল এজ এ পাৰ্ট অফ দ্য ফ্ৰাংকো প্ৰাছিয়ান ৱাৰ। অ'কে, এনেকুৱা পৰিপ্ৰেক্ষিতত এটা ভাষিক সংকট এটা দেখা গৈছিল ফ্ৰান্সত যি ভাষা চলি আহিছিল ফ্ৰেঞ্চ লেংগুৱেজ, সেই ফ্ৰেঞ্চ লেংগুৱেজৰ পৰিৱৰ্তে জাৰ্মান ভাষাৰ প্ৰচলনৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছিল। যেতিয়া জাৰ্মানীয়ে ফ্ৰান্সখন দখল কৰি লৈছিল তেতিয়া তাত জাৰ্মান ভাষা প্ৰৱৰ্তন কৰিবলৈ নিৰ্দেশ দিয়া হৈছিল। আৰু তেনেকুৱা এক পটভূমিতে এই প্ৰস্পিচটো ৰচনা কৰা হৈছিল, য'ত এজন ফ্ৰান্স নামৰ এজন সৰু ল'ৰা, যিয়ে স্কুললৈ গৈ ভাল নাপায়, যিয়ে ফ্ৰেঞ্চ লেংগুৱেজৰ ক্লাছবিলাক ভালদৰে কৰা নাছিল, সি কিদৰে সেই লাষ্ট লেসনৰ দিনা কিদৰে অনুশোচনাত দগ্ধ হৈছিল আটাইখিনি কথা এই পাঠটোত আমি পঢ়িবলৈ পাম। আৰু এই পাঠটোত এনেকুৱা এটা মেছেজ দিব বিচৰা হৈছে যে এটা জাতিৰ অস্তিত্বৰ বাবে ভাষাৰ কি প্ৰয়োজন, মাতৃভাষাৰ কিদৰে প্ৰয়োজন, আৰু মাতৃভাষা হেৰুৱাব লগা হোৱাত কেনেকুৱা পৰিস্থিতি আহি পৰে, সেই গোটেইখিনি কথা আমি এই পাঠটোৰ পৰা অনুধাৱন কৰিব পাৰিম। সো আমি পাঠটোৰ মাজলৈ যাব বিচাৰিছোঁ। সো প্ৰথম পেৰাগ্ৰাফটোত মই পঢ়ি দিছোঁ। I started for school very late that morning and was in great dread of scolding, especially because M. Hamel had said that he would question us on participles, and I did not know the first word about them. For a moment I thought of running away and spending the day out of doors. It was so warm, so bright, the birds were chirping at the edge of the woods, and in the open field back of the sawmill the Prussian soldiers were drilling. It was all much more tempting than the rule of participles,
but I had the strength to resist and hurried off to school. চ' এই কথাখিনি বৰ্ণনা কৰিছে ফ্ৰান্স নামৰ সেই সৰু ল'ৰাজনে, যিয়ে সিদিনা স্কুললৈ যোৱাত যাৰ পলম হৈছিল, আৰু সি পলম হোৱাৰ তাৰ অন্যতম এটা কাৰণ আছিল যে সিদিনা এমহেমেল নামৰ যিজন টিচাৰ আছিল, ফ্ৰেঞ্চ লেংগুৱেজৰ টিচাৰ, তেওঁ কিছুমান পাৰ্টিচিপলছৰ ওপৰত কিছুমান কুৱেশ্যন কৰাৰ কথা কৈছিল, আৰু তাৰ বাবে ফ্ৰান্সে যথেষ্ট সি ভয় খাইছিল, কাৰণ সি পাৰ্টিচিপল সম্পৰ্কে একোৱেই নাজানিছিল। সি ভয় খাইছিল যে এমহেমেলে তাক হয়তো গালি পাৰিব বা তাক কিবা শাস্তি বিহিব বুলি সি ভয় খাইছিল, আৰু সেয়েহে যাব বিচৰা নাছিল। তাৰোপৰি সিদিনাৰ যিটো বতৰ, সিদিনাৰ বতৰটো আছিল একেবাৰে ফৰকাল বতৰ, আৰু চৰাই চিৰিকটিবিলাকে চিঞাই আছিল বা চৰাই চিৰিকটিবিলাক ওলাই আহিছিল। একেবাৰে ধুনীয়া এটা পৰিৱেশ আছিল, কিন্তু আৰু সি সেই পৰিৱেশটোৰ প্ৰতি বেছি আকৃষ্ট হৈছিল। কিন্তু তথাপিও সি সেইখিনি ৰেজিষ্ট কৰি, সেইখিনি সি আওকাণ কৰি, সেইখিনি সহ্য কৰি হ'লেও সি স্কুললৈ বুলি ঢপলিয়াইছিল, যদিও সিদিনা দেৰি হৈছিল। তাৰপিছত when I passed the town hall, there was a crowd in front of the bulletin board. For the last 2 years, all our bad news had come from there. The lost battles, the draft, the orders of the commanding officer, and I thought of myself without stopping, what can be the matter now? আৰু যেতিয়া সি স্কুললৈ বুলি ঢপলিয়াই গৈছিল, তেতিয়া যিটো টাউন হল আছিল, য'ত বিভিন্ন হয়তো মিটিং বা তেনেকুৱা ধৰণৰ এটা ৰাজহুৱা এক স্থান, আৰু তেনেকুৱা স্থানত টাউন হলৰ সেই সন্মুখত যিখন বুলেটিন বৰ্ড আছিল, যাত কিছুমান ন'টিছ বা কিছুমান ইম্পৰ্টেণ্ট কিছুমান নিউজ য'ত ডিছপ্লে কৰা হয়, য'ত তেনেকুৱা বুলেটিন বৰ্ড এখন আছিল, আৰু বুলেটিন বৰ্ডখনৰ ওচৰত মানুহৰ এটা মানুহ কিছুমান তাত জুম বান্ধি আছিল, আৰু সেই জুম বান্ধি থকা মানুহবোৰ দেখি সি অনুমান কৰিব পাৰিছিল যে কিবা তাত ইম্পৰ্টেণ্ট নিউজ আছে। আৰু তাত এটা কথা উল্লেখ কৰা হৈছে যে for the last 2 years all our bad news had come from there. The lost battles, the draft, the orders with the commanding officer. এইখিনি কথাৰ পৰা এটা কথা অনুমান কৰিব পাৰি যে যোৱা 2 বছৰে, অৰ্থাৎ যি 2 বছৰে এই ফ্ৰাংকো প্ৰুছিয়ান ৱাৰৰ যি বিভীষিকা, সেই বিভীষিকাৰ সময়ছোৱাৰ কথা কৈছে, য'ত সেই বুলেটিন বৰ্ডখনত যুদ্ধত হৰা বা বিভিন্ন ড্ৰাফ্ট, বিভিন্ন নিউজ বা বিভিন্ন অৰ্ডাৰ, জাৰ্মানৰ পৰা অহা বিভিন্ন অৰ্ডাৰ বা বিভিন্ন বাতৰি তাত সেই বুলেটিন বৰ্ডখনৰ জৰিয়তে মানুহে জানিছিল। গতিকে তেনেকুৱা কিবা ইম্পৰ্টেণ্ট নিউজ হ'ব বুলি সি ভাবিছিল, আৰু সি স্কুললৈ বুলি যাত্ৰা কৰিছিল। Then as I hurried as fast as I could go, the blacksmith master who was there with his apprentice reading the bulletin board called after me, "Don't go so fast, Bob. You will get to your school in plenty of time." আৰু সি যেতিয়া স্কুললৈ বুলি ঢপলিয়াইছিল, তেতিয়া ৱাষ্টাৰ নামৰ এজন কমাৰ, তাৰ চিনাকি এই কমাৰজনে তাক মাতিছিল আৰু কৈছিল, তাক উদ্দেশ্য কৰি কৈছিল যে ইমান খৰধৰকৈ যাবলগীয়া নাই, বাব মানে তাক সম্বোধন কৰিছে, এজন সৰু ল'ৰা যিহেতু, চ' বাব বুলি কৈছে তাক, আৰু ইমান খৰধৰকৈ যাব লগা নাই, তোমাৰ হাতত যথেষ্ট টাইম আছে, তেনেকুৱাকৈ তাক কৈছিল। তাৰপিছত সি সেইখিনি কথা ধেমালিৰ সুৰত কোৱা বুলি ফ্ৰান্সে মানি লৈছিল, আৰু সি আওকাণ কৰি সি গৈ আছিল। I thought he was making fun of me and reached Emhemel's little garden all out of the breath. আৰু সি এমহেমেলৰ যিখন স্কুলৰ আগত যিখন বাগিচা আছিল, সেইখনলৈ সি গৈছিল, সেইখনে পাইছিল। Usually when school began, there was a great bustle which could be heard out of the street. The opening and closing of the desk, lesson repeated in unison, very loud, with our hands over our ears to understand better, and teacher's great ruler rapping on the table. But now it was so still. I had
counted on the commotion to get to my desk without being seen. But of course, that day everything had to be as quiet as Sunday morning. Through the window, I saw my classmates already in their places, and M. Hamel walking up and down with his terrible iron ruler under his arm. I had to open the I had to open the door and go in before everybody. Okay, uh, you can imagine how I blushed and how frightened I was. আৰু সি যেতিয়া স্কুললৈ আহি পাইছিল, সি অইনদিনতকৈ ফ্ৰান্সে অইনদিনতকৈ সি অলপ বেলেগ এটা চিটুৱেশ্যন এটা দেখা পাইছিল, বা বেলেগ এটা চিটুৱেশ্যন সি এটা অনুভৱ কৰিছিল। অইনদিনা যেতিয়া সি ফ্ৰান্সে স্কুললৈ আহে, তেতিয়া সি ৰাস্তাৰ পৰাই ডেস্ক বেঞ্চৰ শব্দবিলাক, বিভিন্ন স্কুলত সচৰাচৰ হোৱা যিবিলাক শব্দ আৰু বা লেচনবিলাক ৰিপিট কৰাৰ শব্দ, এইবিলাক চাউণ্ড সি শুনিবলৈ পাইছিল। কিন্তু সিদিনা তাৰ ছানডে মৰ্ণিং যেন লাগিছিল আৰু কোনো ধৰণৰ চাউণ্ড সি শুনিবলৈ পোৱা নাছিল। আৰু সেইটো তাৰ কাৰণে এক আচৰিত সি তাত কিছু পৰিমাণে আচৰিত হৈছিল। সি ভাবিছিল যে সি কোনেও নটিচ নকৰাকৈ লাহে লাহে সি ক্লাছৰুমলৈ সোমাব, কিন্তু সি যেতিয়া আহিছিল, সি দৰ্জাখন খুলিব বিচাৰিছিল আৰু সি অলপমান দমোজাত পৰিছিল। আৰু তেনেতে but nothing happened. M. Hamel saw me and said very kindly, "Go to your place quickly, little Franz. We were beginning without you." আৰু তাক উদ্দেশ্য কৰি এম হেমেল নামৰ ফ্ৰেঞ্চ লেংগুৱেজৰ সেই টিচাৰজনে কৈছিল যে লিটল ফ্ৰান্স, বা তাক সৰু ল'ৰাটো যিহেতু লিটল বুলি কৈছে, তাক মৰমৰে মাতিছে আৰু কৈছে তাক তাৰ চিটলৈ যাবলৈ, তাক আসন গ্ৰহণ কৰিবলৈ কৈছে, আৰু কৈছে যে তুমি নহাকৈয়ে আমি ইতিমধ্যে আৰম্ভ কৰি দিলোঁৱেই। চ' এটা মানে মৰমীয়াল সুৰ এটাত কৈছে, যিটোত ফ্ৰান্সে অলপ আচৰিত অনুভৱ কৰিছিল। I jumped over the bench and sat down at my desk. No, till then, when I got a little over my fright, did I see that our teacher had on his beautiful green coat, his frilled shirt, and little black silk cap, all embroidered, that he never wore except on inspection and prize days. Besides, the whole school seemed so strange and solemn. But is the main word here? But the thing that surprised me most was to see on the backbenches that were always empty, the village people sitting quietly like ourselves. Old Hauser, with his three-cornered hat, and former mayor, the former postmaster, and several others besides. Everybody looked sad, and Hauser had brought an old primer thumbed at the edge, and he held it open on his knees with his great spectacle lying across the pages. আৰু সিদিনা সকলোবিলাক যেন আচৰিত ধৰণৰ, সকলোবিলাক যেন কিছু পৰিমাণে আচহুৱা আছিল। সি যেতিয়া গৈ পাইছিল, তেতিয়া তাক ভালদৰে সম্বোধন কৰি মাতিছিল, আৰু তাৰপিছত সি নটিচ কৰিছিল যে এম হেমেলে সিদিনাতকৈ অলপ বেলেগ ধৰণে সাজি কাচি আহিছিল। সেইযোৰ ড্ৰেছ পিন্ধি আহিছিল এম হেমেলে সিদিনা, যিযোৰ ড্ৰেছ প্ৰাইজ ডেজ আৰু স্কুলৰ ইনস্পেকশ্যন কৰিবলৈ আহিলে, বা অকেজনেলি যিযোৰ ড্ৰেছ পিন্ধে সেইদিনা সেই ড্ৰেছযোৰ পিন্ধি আহিছিল, য'ত এটা গ্ৰীণ কোট আছিল, এটা ধুনীয়া এটা ফ্ৰিল্ড এটা চাৰ্ট আছিল, এটা চেক থকা বঢ়িয়া ধুনীয়া এটা চাৰ্ট আছিল, এটা চিল্কৰ অৰ্থাৎ ৰেচম কাপোৰৰ এটা টুপি আছিল। চ' এনেকৈ এযোৰ বেলেগ ধৰণৰ বেলেগ ধৰণৰ এযোৰ পোচাক তেওঁ পিন্ধি আহিছিল, যিযোৰ পোচাক তেওঁ
সদায় নিপিন্ধে, কিছুমান শুভ কামত বা কিছুমান মাংগলিক কামত তেনেকুৱা কিছুমান অকেজন লৈ তেওঁ পিন্ধে, সেইযোৰ পিন্ধি আহিছিল। তাৰোপৰি ছাৰপ্ৰাইজিংলি ফ্ৰান্সে ন'টিছ কৰিছিল যে বেক বেঞ্চত এগৰাকী বৃদ্ধ যাৰ নাম হৰ্চৰ, তাৰপিছত সেই চহৰৰ বুঢ়া মেয়ৰগৰাকী, বুঢ়া অৱসৰপ্ৰাপ্ত মেয়ৰগৰাকী আৰু এগৰাকী অৱসৰপ্ৰাপ্ত হয়তো পোষ্টমাষ্টাৰ, তেওঁলোকে তাত বহি আছিল আৰু তেওঁলোকৰ যেন ষ্টুডেণ্ট তেনেকুৱা এটা কণ্ডিশ্যনত তেওঁলোকে তাত বহি আছিল আৰু মনোযোগ দি এই এমহেমেলৰ লেচনবিলাক, এমহেমেলৰ কথাবিলাক শুনিছিল। While I was wondering about it all, Amhamel mounted his chair and in the same grave and gentle tone which he had used to me said, "My children, this is the last lesson I shall give you. The order has come from Berlin to teach only German in school of Alsace and Lorraine. The new master comes tomorrow. This is your last French lesson. I want you to be very attentive." Okay. So তাৰপিছত সেই যোনটো মেটাৰ আছিল, যিটোৱে ফ্ৰান্সক কিছু পৰিমাণে চিন্তিত কৰি তুলিছিল, যে যিবিলাক আচহুৱা কিছুমান পৰিস্থিতি দেখি ফ্ৰান্সে অনুমান কৰিছিল যে কুষ্ট গৰবাৰ হে, এই যোনটো চিন্তা ফ্ৰান্সৰ মনত আহিছিল, সেইখিনি আল্টিমেটলি ডিছক্ল'জ হ'ল আৰু এমহেমেলে নিজ মুখেৰে ক'লে যে সেইদিনা ফ্ৰেঞ্চ লেংগুৱেজৰ লাষ্ট লেচন আছিল আৰু তাৰে পিছদিনাৰ পৰা আলছেছ আৰু লৰেইন এই ডিষ্ট্ৰিক্ট দুখনৰ যিমান স্কুল আছে সকলোতকৈ ফ্ৰেঞ্চ ভাষাৰ সলনি জাৰ্মান ভাষা শিকোৱা হ'ব আৰু নতুন টিচাৰ পিছদিনা আহি পাব। চ' এই কথাখিনি কৈ এমহেমেলে ফ্ৰান্সক সিদিনাৰ ক্লাছটোত অন্ততঃ মনোযোগী হ'বলৈ কৈছিল। কথাখিনি শুনাৰ পিছত ফ্ৰান্সৰ এনেকুৱা লাগিছিল যে তাৰ মূৰত যেন বজ্ৰপাতহে পৰিছিল, তেনেকুৱা অনুভৱ হৈছিল। "What a thunderclap these words were to me," এইখিনি ফ্ৰান্সে কৈছে। "Oh, the wretches, that was what they had put up at the town hall." আৰু সেই টাউন হলত যে মানুহৰ জুম বান্ধি যে আছিল আৰু তাত কি নটিচ আছিল, কিহৰ কাৰণে জুম বান্ধি আছিল, সেয়া এতিয়াহে ফ্ৰান্সে ধৰিব পাৰিছে। My last French lesson, why I hardly knew how to write. I should never learn anymore. I must stop there then. Oh, how sorry I was for not learning my lessons, for seeking birds' eggs or going sliding on the shore. My books that had seemed such nuisance a while ago, so heavy to carry, my grammar and my history of the saints were old friends now that I couldn't give up. And Amhamel too, the idea that he was going away, that I should never see him again, made me forget all about his ruler and how cranky he was. আৰু তাৰপিছত কি হৈছিল, ফ্ৰান্সে অনুশোচনাত দগ্ধ হৈছিল যে সি ইমান দিন যে আওকাণ কৰি আছিল তাৰ নিজৰ মাতৃভাষাটোৰ ভালদৰে শিকাৰ ক্ষেত্ৰত যিবিলাক শিকোৱা হৈছিল, সেইবিলাক সি ভালদৰে আয়ত্ব কৰাৰ ওপৰত যিহেতু সি গুৰুত্ব দিয়া নাছিল, গতিকে সি অনুশোচনাত দগ্ধ হৈছিল, যিহেতু সিদিনা লাষ্ট লেচন আছিল। সি অতি সি ভালদৰে ভাষাটো সি ক'ব পৰা বা লিখিব পৰা কোনোমতেহে হৈছিল আৰু। চ' তেনেকুৱাকৈ সি ভাবি সি নিজকে অনুশোচনাত দগ্ধ হৈছে। সি এতিয়া ভাবিছে যে সি যে চৰাইৰ কণী বিচাৰি ফুৰিছিল, এই লেচনবিলাক বাদ দি, স্কুললৈ অহা বাদ দি বা লেচনবিলাক ভালদৰে মনোযোগ দিয়াত বাদ দি সি যে সেইবিলাক কথা ভাবি আছিল বা সেইবিলাক কাম কৰিছিল, যে চৰাইৰ কণী বিচৰা,
শ্লাইডিঙত আছে ছাৰ নামৰ সেই নদীটোত সাঁতোৰা বা এনেকুৱা কথাবিলাকে ইয়াক বেছিকৈ আগ্ৰহী কৰিছিল। কিন্তু আজি সি অনুমান কৰিছে যদি সি অলপ মনোযোগ দি যদি তাৰ নিজৰ ভাষাটো আয়ত্ব কৰিলহেঁতেন তেন্তে সি হয়তো আজি ইমানখিনি দুখ হয়তো সি নাপালেহেঁতেন। আৰু এই কথাখিনি ভাবি সি ফ্ৰান্সৰ সেই আইৰণ ৰুলাৰডালৰ কথা যিডাল দেখি আগতে ভয় কৰিছিল বা ফ্ৰান্সে সেই এমহেমেলৰ আইৰণ ৰুলাৰডালৰ কথা যিখিনি ভাবি সি ইমান দিনে ভয় খাইছিল সেইখিনি কথা সি হয়তো পাহৰি পেলাবলৈ বিচাৰিছিল। So poor man, it was in honor of this last lesson that he had put on his fine clothes, and now I understood why the old men of the village were sitting there in the back of the room. It was because they were sorry too that they had not gone to school more. It was their way of thanking our masters for his 40 years of faithful service and of showing their respects for the country that was theirs no more. আৰু সেই যে বুঢ়া মানুহ কেইজনে বহি আছিল, এই বুঢ়া মানুহ কেইজনে কিয় বহি আছিল সেয়া এতিয়া অনুমান কৰিব পাৰিছে ফ্ৰান্সে। বুঢ়া মানুহ কেইজনে এমহেমেলৰ ওচৰত কৃতজ্ঞতা স্বীকাৰ কৰিবলৈ আহিছিল যে এমহেমেলে যে 40 বছৰ ধৰি ফ্ৰেঞ্চ লেংগুৱেজটো তেওঁলোকক ভালদৰে শিকাবলৈ চেষ্টা কৰি আছিল, কিন্তু তেওঁলোকে যে ভালদৰে আয়ত্ব কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰা নাছিল, তাৰ বাবে তেওঁলোকৰ কিছু পৰিমাণে দুখিত হৈছে। আৰু তেওঁলোকে তালৈ অহাৰ মেইন উদ্দেশ্যটো হৈছে এমহেমেলক তেওঁলোকে থেংক ইউ বা ধন্যবাদ ক'বলৈ আহিছিল তেওঁৰ ছাৰ্ভিচৰ বাবে। I was thinking of all this. I heard my name called. It was my turn to recite. What would I not have given to be able to say that dreadful rule of the participles all through, very loud and clear and without one mistake. But I got mixed up on the first word and stood there, holding onto my desk, my heart beating and not daring to look up. আৰু এনেতে এইবোৰ কথাই ভাবি থাকোঁতে হঠাৎ সি ফ্ৰান্সে তাৰ নামটো উচ্চাৰণ কৰা শুনিলে, আৰু সেয়া তাৰ পাল আছিল এই ৰুলছ অফ পাৰ্টিচিপলছবিলাক ৰিচাইট কৰাৰ পাল আছিল ফ্ৰান্সৰ। কিন্তু সি সেই সম্পৰ্কে সম্পূৰ্ণৰূপে যিহেতু অজ্ঞ আছিল, গতিকে সি এটা দমজাত পৰিছিল, কি কৰোঁ কি নকৰোঁ তেনেকুৱা তাৰ লাগিছিল। তাৰ হাৰ্টবিট ফাষ্ট হৈছিল, অৰ্থাৎ তাৰ কলিজাৰ ধপধপনি বাঢ়িবলৈ লৈছিল। I heard Hamel say to me, I won't scold you, little Franz. You must feel bad enough. See how it is. Every day we have said to ourselves, well, I have plenty of time. I'll learn it tomorrow. And now you see where we have come out. That's the great trouble with Alsace. She puts off learning till tomorrow. Now those fellows out there will have the right to say you. How is it you pretend to be Frenchmen, and yet you can neither speak nor write your own language? But you are not the worst, poor little Franz. We've all great deal to reproach ourselves with. তাৰপিছত এমহেমেলে ফ্ৰান্সক কৈছে যে লিটল ফ্ৰান্স, তোমাক মই গালি নাপাৰোঁ, কাৰণ এয়া তোমাৰ দোষ নহয়। আমি
আচলতে আমাৰ হাতত যথেষ্ট সময় থকা বুলি আমি সকলো কাম যিহেতু পিছলৈ থৈ দিয়াৰ আমাৰ যিটো স্বভাৱ, সেই স্বভাৱটোৰ কাৰণে আমাৰ ভাষাটো আজি এলাগী হৈ পৰিছে। আমি ভাষাটো ভালদৰে ক'বলৈ, আমি নিজৰ মাতৃভাষাটো, নিজৰ ফ্ৰেঞ্চ লেংগুৱেজটো ভালদৰে ক'বলৈ, ভালদৰে লিখিবলৈ আজি নোৱাৰিলোঁ। আৰু তেনেকৈ থাকোঁতে আজি আমাৰ ভাষাটো আমাৰ হাতৰ পৰা গুচি গৈছে। আৰু আমি আচলতে ফ্ৰেঞ্চমেন, প্ৰকৃত ফ্ৰেঞ্চমেন আচলতে আমি নহয়, আমি ফ্ৰেঞ্চমেন বুলি ভাওহে জোৰো। কাৰণ যিহেতু আমি আমাৰ মাতৃভাষাটোৱে ভালদৰে ক'ব নোৱাৰোঁ, গতিকে আমি ফ্ৰেঞ্চমেন বুলি গৌৰৱ কৰাৰ অৱকাশো নাই। গতিকে এইখিনি কথা এমহেমেলে কৈ এটা অনুশোচনা কৰাবলৈ বিচাৰিছে ফ্ৰান্সক। Your parents were not anxious enough to have you learn. They preferred to put you to work on farm or at the mills so as to have a little more money, and I've been to blame also. I have not often sent you to water my flowers instead of learning your lessons, and when I wanted go fishing, did I not just give you a holiday? আৰু তাৰপিছত কৈছে যে এই যে আমি ফ্ৰান্সৰ যোনটো ভাষা, ফ্ৰেঞ্চ লেংগুৱেজ, এই ফ্ৰেঞ্চ লেংগুৱেজটো যে আমি ইমান দিনে ভালদৰে শিকাৰ ক্ষেত্ৰত যোনটো ইগনৰেঞ্চ যিটো আছিল তেওঁলোকৰ, তাত অকল ফ্ৰান্সৰে দোষ নাই, তাৰ পেৰেণ্টছৰো সমানে দোষ আছে, যিসকলে ফ্ৰান্সক স্কুললৈ পঠোৱাতকৈ কাম কৰিবলৈ বা মিলত কাম কৰিবলৈ বা ফাৰ্ম হাউচত কাম কৰিবলৈ পঠোৱাটোক বেছি প্ৰাধান্য দিয়ে। ইয়াত এমহেমেলে নিজকো দোষ দিছে, নিজকো তেওঁ ব্লেম কৰিছে, তেওঁৰো দোষ আছে বুলি কৈছে যে তেওঁ কেতিয়াবা ছাত্ৰ ছাত্ৰীসকলক হয়তো ফুলত পানী দিবলৈ পঠায় পাঠ পঢ়োৱাৰ উপৰিও, and when I wanted to go fishing, did not just give you a holiday. আৰু কৈছে যে যদি মই তোমালোকক তোমালোকক বন্ধ যদি নিদিলোহেঁতেন, মই যিদিনা মাছ মাৰিবলৈ যাওঁ সেইদিনা তোমালোকক মই বন্ধ দি দিওঁ, এইবিলাক নকৰিলে হয়তো কিছু পৰিমাণে আৰু আমি ভাষাটো ভালদৰে শিকিব পাৰিলোহেঁতেন। চ' তেনেদৰে তেওঁ আচলতে ফ্ৰেঞ্চ লেংগুৱেজটো এলাগী হৈ পৰাৰ ক্ষেত্ৰত যিবিলাক কাৰণ আছিল, সেইবিলাক কাৰণ তেওঁ ইয়াত আঙুলিয়াই দিছে। Then from one thing to another, M. Hamel went on to talk of French language, saying that it was the most beautiful language in the world, the most clearest, the most logical, that we must guard it among us and never forget it, because when a people are enslaved, as long as they hold fast to their language, it is as if they have the key to their prison. Then he opened a grammar and read us our lesson. I was amazed to see how well I understood it. All said seemed so easy. I think too that I had never listened so carefully, and that he had never explained everything with so much patience. It seemed almost as if poor man wanted to give us all he knew before going away, and to put it all into our heads at one stroke. আৰু তাৰপিছত কি হৈছিল, এনেদৰে এটাৰ পিছত এটাকৈ এমহেমেলে ফ্ৰেঞ্চ লেংগুৱেজ সম্পৰ্কে কৈ আছিল। আৰু তেওঁ কৈছিল যে আটাইতকৈ ফ্ৰেঞ্চ লেংগুৱেজটো আটাইতকৈ বিউটিফুল, আটাইতকৈ সুন্দৰ আৰু স্পষ্ট এটা ভাষা বুলি কৈছিল, আৰু লজিকেলিটি যথেষ্ট পৰিমাণে লজিকেলিটি থকা, অৰ্থাৎ লজিকেল লেংগুৱেজ বুলি তেওঁ ভূয়সী প্ৰশংসা কৰিছিল ফ্ৰেঞ্চ লেংগুৱেজটোক। আৰু তাৰপিছত তেওঁ এখন গ্ৰামাৰৰ কিতাপ উলিয়াই লৈছিল, আৰু গ্ৰামাৰৰ কিতাপখন উলিয়াই লৈ
শিকাব বিচাৰিছিল আৰু তাৰ আগতে তেওঁ কৈছিল যে মাতৃভাষাৰ গুৰুত্ব সম্পৰ্কে তেওঁ কৈছিল যে when a people are enslaved, as long as they hold fast their language, it is as if had the key to their prison. আৰু মাতৃভাষাটো হেৰুৱাটো এটা মানে মাতৃভাষাটো হেৰুৱা বা মাতৃভাষাৰ পৰা আঁতৰি